ছাত্ৰ-ছাত্ৰীসকল মোৰ অসমীয়া পাঠদানলৈ তোমালোকক পুনৰ স্বাগতম জনাইছোঁ। আমি আজি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অহা কিছুমান প্ৰশ্নাৱলীৰ বিষয়ে, মানে মই সমাসৰ বিষয়ে কৈছোঁ। সমাসৰ কিছুমান তোমালোকৰ পৰীক্ষাত অহা 2007 চনৰ পৰা 2020 চনলৈ অহা এই গোটেইখিনি সমাস লৈ মই তোমালোকৰ ওচৰলৈ আহিছোঁ আৰু সমাসবিলাক মই কৰি আনিছোঁ তোমালোকলৈ। আজি আমি সেই বিষয়ে আলোচনা কৰিম। ইতিমধ্যে মোৰ আগৰ 5টা ভিডিঅ'ত মই তোমালোকক সমাসৰ বিষয়ে আলোচনা কৰিছোঁৱেই, আৰু সেই তাত আমি পাইছিলোঁ যে সমাস কাক কয়? পৰস্পৰ অৰ্থৰ সংগতি থকা দুই বা ততোধিক পদ লগ লাগি এক পদ হোৱাকে সমাস বুলি কোৱা হয়। যেনে ৰাধা আৰু কৃষ্ণ, ৰাধা কৃষ্ণ, চক্ৰ আছে পানীত যাৰ চক্ৰ পানী, এনেধৰণে আমি পাইছিলোঁ। আৰু সমাসৰ 6টা বিভাগৰ বিষয়ে আমি ইতিমধ্যে তাত আলোচনা কৰি আহিছোঁ। আজি আহাচোন চাওঁ পৰীক্ষাত তোমালোকৰ কি কি সমাস ইতিমধ্যে আহি গৈছে। সমাস কাক বোলে উদাহৰণ দি বুজাই লিখা, এইটো তোমালোকৰ 3বাৰ আহিছে এই প্ৰশ্নটো, আৰু আমি তোমালোকে সমাসৰ বিষয়ে জানিছা ইতিমধ্যে। তাৰপিছত ব্যাস বাক্যৰ সৈতে সমাসৰ নাম লিখা। এনেকৈ তোমালোকৰ ব্যাস বাক্যৰ সৈতে প্ৰশ্নটো কেনেধৰণে আহিব? ব্যাস বাক্যৰ সৈতে সমাসৰ নাম লিখা। তেতিয়া তোমালোকে লিখিব লাগিব দুমাহী বোলে 2 মাহৰ সমাসৰ। আমি দীৰ্ঘ সমাসৰ বিষয়ে পাইছিলোঁ। দীৰ্ঘ সমাসত কি হয়? 2 এটা সংখ্যাবাচক শব্দ হয় আৰু পাছলৈ সমাহাৰ বা সমষ্টি বুজায়। এইটো হৈছে দীৰ্ঘ সমাস। চক্ৰপাণী, চক্ৰ আছে পানীত যায়। বহুব্ৰীহি সমাস। বহুব্ৰীহি সমাসত আমি কি পাওঁ? যে বহুব্ৰীহি সমাসে কি কৰে? এটা বিশেষ অৰ্থ প্ৰকাশ কৰে। চক্ৰপাণী শব্দটোৱে এতিয়া চক্ৰপাণী বুলি ক'লে বোলে চক্ৰ আছে পানীত যাৰ সকলোকে নুবুজায়। যাৰ হাতত চক্ৰ থাকে তেওঁকেই নুবুজায়, এজন বিশেষ অৰ্থত প্ৰকাশ হয়। যেনে আমি বিষ্ণুৰ কথাহে ক'ব পাৰোঁ ইয়াত, যে বিষ্ণুকে চক্ৰপাণী বুলি কোৱা হয়। তেনেদৰে বিশেষ অৰ্থ প্ৰকাশ কৰে বহুব্ৰীহি সমাসে। পীতাম্বৰ, পীত বৰণীয়া অম্বৰ পৰিধান কৰে যি তেওঁক আমি শ্ৰীকৃষ্ণ বুলি ক'ব পাৰোঁ। এতিয়া শ্ৰীকৃষ্ণ বুলি কওঁ। বহুব্ৰীহি সমাস। মাতৃভক্তি, মাতৃলৈ ভক্তি। আমি তৎপুৰুষ সমাস পাইছোঁ ইয়াত। তৎপুৰুষ সমাস কি হয়? তৎপুৰুষ সমাসত কি হয়? যে এটা বিভক্তি, প্ৰথম পদত এটা বিভক্তি যোগ হয় আৰু বিভক্তিটো লোপ পায়, এনেকৈ মাতৃভক্তি হৈছে, সেইটো তৎপুৰুষ সমাস। তাৰপৰা আমৰণ, মৰণ পৰ্যন্ত। অব্যয়ভাৱ সমাস। আমি অব্যয়ভাৱ সমাস বুলি দেখাৰ লগে লগে আমাৰ কথাটো মনলৈ আহে কি? যে অব্যয় পদৰ সংযোগ ঘটিছে। অব্যয়, সামীপ্য, পৰ্যন্ত, যোগ্যতা, এনেধৰণৰ অৰ্থত, এনেকুৱা অৰ্থত অব্যয়ভাৱ সমাস প্ৰকাশ পায়। আৰু তেনেদৰে তাৰ আমৰণ বুলি আমি মৰণ পৰ্যন্ত পাইছোঁ। তাত অনু, প্ৰতি এনেধৰণৰ পদ ব্যৱহাৰ হয়, মানে অব্যয় পদ ব্যৱহাৰ হয়। তাৰপৰা ৰাম ৰাৱণ, ৰাম আৰু ৰাৱণ। দ্বন্দ্ব সমাস। দ্বন্দ্ব সমাসত আমি কি পাইছিলোঁ? দ্বন্দ্ব সমাসত আমি পাইছিলোঁ 2টা পদে বা প্ৰতিটো পদেই প্ৰধান হয়। এনেকৈ ৰাম আৰু ৰাৱণ 2টা পদেই প্ৰধান হৈছে ইয়াত। তাৰপৰা হাত দীঘল যাৰ। বহুব্ৰীহি সমাস। জলচৰ, জলত চৰে যি। তৎপুৰুষ সমাস। নৱৰত্নৰ সমাহাৰ। দীৰ্ঘ সমাস পাই আহিছোঁ আমি। সূপৰ্ণখা, সূৰ্পৰ দৰে নখ যাৰ সি। বহুব্ৰীহি। চন্দ্ৰমুখ, চন্দ্ৰৰ তুল্য মুখ। এতিয়া কৰ্মধাৰয় সমাসত আমি পাইছিলোঁ চন্দ্ৰৰ তুল্য মুখ। ইয়াত মধ্যপদ লোপ পাইছে, মধ্যপদ লোপী এইটো আমি পাই আহিছোঁ আগতে। আৰু ৰাধা কৃষ্ণ, ৰাধা আৰু কৃষ্ণ দ্বন্দ্ব সমাস। শুক্ল পক্ষ, শুক্ল যি পক্ষ কৰ্মধাৰয়। ত্ৰিফলা, ত্ৰিফলৰ সমাহাৰ। দীৰ্ঘ সমাস। শূলপাণী, শূল আছে পানীত যাৰ তেওঁ মহাদেৱ। আমি এইটো বহুব্ৰীহি হ'ব লাগিছিল। এই 2টা বহুব্ৰীহি। মহাপুৰুষ, মহান বা মহৎ যি তেওঁ বহুব্ৰীহি। এইটো বহুব্ৰীহি হ'ব। সত্যাগ্ৰহ, সত্যত আগ্ৰহ। তৎপুৰুষ সমাস। দেশান্তৰ, অন্য দেশ কৰ্মধাৰয়। উপবন, বনৰ সমীপ। অব্যয়ভাৱ। আমি উপশব্দটো আমি পাইছিলোঁ অব্যয়ভাৱ, উপলগ লাগি সমাস হয় অব্যয়ভাৱ সমাসত। উৰাজাহাজ, উৰা যি জাহাজ, এইটো কৰ্মধাৰয় সমাস। তেনেকৈ আমি পাইছোঁ মাটি কঁঠাল। মাটি আৰু কঁঠাল দ্বন্দ্ব সমাস, 2টা পদেই প্ৰধান। মৌচাক, মোৰ চাক তৎপুৰুষ সমাস। ইয়াত আমি বিভক্তিৰ ব্যৱহাৰ হৈছে। পঞ্চাংগুল, পঞ্চ আঙুলিৰ সমাহাৰ। দীৰ্ঘ সমাস। যোগভ্ৰষ্ট, যোগৰ পৰা ভ্ৰষ্ট। তৎপুৰুষ সমাস। শতাব্দী, শত অব্দৰ সমাহাৰ। দীৰ্ঘ সমাস। আৰু স্বায়ত্ত শাসন, স্বায়ত্ত যি শাসন কৰ্মধাৰা। এইদৰে এইখিনি আটাইখিনিয়ে তোমালোকৰ
7 চনৰ পৰা 2020 চনলৈকে তোমালোকৰ ইতিমধ্যে আহি গৈছে সেইকাৰণে এইখিনি কথা তোমালোকে অলপ গুৰুত্ব দিবা বা অন্যান্য সমাসো আমি জানিব লাগিব অন্যান্য উদাহৰণবিলাকো আমি জানিব লাগিব তথাপি এইখিনি মূল বুলি ধৰি লৈ মই তোমালোকৰ আগত প্ৰস্তুত কৰি লৈ আহিলোঁ তোমালোকলৈ আৰু আশা কৰোঁ তোমালোকে ভাল পাবা আৰু তোমালোক কৃতকাৰ্য হোৱা তাৰে কামনাৰে মই আজিলৈ আহিছোঁ ধন্যবাদ